নমস্কাৰ এই মুহূৰ্তত দিব লৈছো আজিৰ সন্ধিয়াৰ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ আজি হৈছে 13 মাৰ্চ আৰু এই ধৰণৰ খবৰসমূহ নিতৌ চাবৰ বাবে চেনেলটো সাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি দিয়ক তেনে আহক দৰ্শকসকল আজিৰ সন্ধিয়াৰ খবৰকেইটা আৰম্ভ কৰোঁ আজি সন্ধিয়াৰ প্ৰথমটো খবৰ হৈছে ঢেকিয়াজুলিৰ এটা গোচৰত পুনৰ গ্ৰেপ্তাৰ ইউএছ টেমৰ আচাৰ্য মহবুবুল হকক আৰক্ষীয়ে বৃহস্পতিবাৰে পুনৰ জিম্মাত ল'ব ইউএছ টেমৰ আচাৰ্য হকক এবাৰ দিব লৈছোঁ আজিৰ সন্ধিয়াৰ 2 নম্বৰটো খবৰ তিনিদিনীয়া ভ্ৰমণসূচীৰে অসমত উপস্থিত হ'ব দেশৰ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ 14 মাৰ্চত অসমলৈ আহিব অমিত শ্বাহ গৃহমন্ত্ৰীগৰাকীয়ে অসমত উপস্থিত হৈ কেইবাটাও গুৰুত্বপূৰ্ণ কাৰ্যসূচীত অংশগ্ৰহণ কৰিব জানিব পৰা মতে গৃহমন্ত্ৰী অমিত শ্বাহে কোকৰাঝাৰত অনুষ্ঠিত হ'বলগীয়া সদৌ বড়ো ছাত্ৰ সন্থাৰ বাৰ্ষিক সন্মিলনত অংশগ্ৰহণ কৰিব 15 মাৰ্চত আৰক্ষী একাডেমী উদ্বোধন কৰি মিজোৰামলৈ ৰাওনা হ'ব কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকী এই অনুষ্ঠানত অংশগ্ৰহণ কৰিয়েই গুৱাহাটীলৈ উভতি আহিব অমিত শ্বাহ 16 মাৰ্চত শ্বাহে এপছৰ 57 সংখ্যক বাৰ্ষিক সন্মিলনত অংশগ্ৰহণ কৰিব ইয়াৰ পাছতে পুনৰ দিল্লীলৈ ৰাওনা হ'ব অমিত শ্বাহ চূড়ান্ত দিনটোৰ এই মুকলি অধিৱেশনত অমিত শ্বাহৰ লগতে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা বিটিআৰৰ মুখ্য কাৰ্যবাহী সদস্য প্ৰমোদ বড়ো জ্যেষ্ঠ মন্ত্ৰী সংসদ সদস্য আৰু গুৰুত্বপূৰ্ণ অংশীদাৰসকল উপস্থিত থাকিব এবাৰ দিব লৈছোঁ আজি সন্ধিয়াৰ 3 নম্বৰটো খবৰ কাইলৈ বছৰৰ প্ৰথমটো চন্দ্ৰগ্ৰহণ কোন কোন ঠাইৰ পৰা দেখা পাব সম্পূৰ্ণ গ্ৰহণ হিন্দু ধৰ্মত চন্দ্ৰগ্ৰহণ বিশেষ ধাৰ্মিক পৰিঘটনা বুলি মান্য কৰা হয় এই মানুহৰ জনজীৱনৰ ওপৰত প্ৰভাৱ পেলায় বুলি বিশ্বাস কৰা হয় ধাৰ্মিক দৃষ্টিকোণৰ পৰা চন্দ্ৰগ্ৰহণৰ কাৰণ ৰাহু কেতু বুলি ধৰা হয় জ্যোতিষ শাস্ত্ৰ অনুসৰি এইবাৰৰ গ্ৰহণ কেতু গ্ৰহৰ বাবে লাগিব এইবাৰ কাইলৈ 14 মাৰ্চ তাৰিখে চলিত বৰ্ষৰ প্ৰথমটো চন্দ্ৰগ্ৰহণ হ'বলৈ গৈ আছে আৰু এই একেটা দিনতে এইবাৰ হোলীৰ দৰে পবিত্ৰ উৎসৱো সমগ্ৰ দেশজুৰি উদযাপন কৰা হ'ব পাছে কোন কোন ঠাইৰ পৰা দেখা পোৱা যাব এইবাৰৰ চন্দ্ৰগ্ৰহণ ভাৰতৰ পৰা দেখা পোৱা নাযাব বছৰৰ প্ৰথমটো চন্দ্ৰগ্ৰহণ প্ৰধানত প্ৰশান্ত মহাসাগৰ উত্তৰ আমেৰিকা দক্ষিণ আমেৰিকা পশ্চিম ইউৰোপ আৰু পশ্চিম আফ্ৰিকাত দেখা পোৱা যাব ভাৰতীয় সময় অনুসৰি কাইলৈ দিনৰ ভাগত হ'ব চন্দ্ৰগ্ৰহণ পুৱা 9:27 আৰম্ভ হ'ব উপছায়া গ্ৰহণ 10:39 আংশিক গ্ৰহণ আৰু 11:56 পূৰ্ণগ্ৰহণ হ'ব এইবাৰ যিহেতু ভাৰতত এই গ্ৰহণ দেখা নাযায় সেয়ে গ্ৰহণৰ সূতক কালৰো কোনো গুৰুত্ব নহ'ব ভাৰতত এবাৰ দিব লৈছোঁ আজিৰ সন্ধিয়াৰ 4 নম্বৰটো খবৰ মৰিগাঁও জিলাৰ যান-বাহন আৰক্ষী বিষয়া কুশল বৰাক ৰিজাৰ্ভ ক্লজ কাৰণ দৰহুৱাৰ জাননী আৰক্ষী বিষয়াগৰাকীক এইবাৰ দিব লৈছোঁ আজি সন্ধিয়াৰ 5 নম্বৰটো খবৰ শিৱসাগৰ আৰক্ষীৰ জালত 3 প্ৰবঞ্চক আলফাৰ নামত ধন দাবী কৰা 3টা প্ৰবঞ্চকক শিৱসাগৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে এই প্ৰবঞ্চক 3টা ক্ৰমে দীপ হাজৰিকা চালিমুল্লাহ আৰু জামাল আলী শিৱসাগৰ জিএনজি ৰোডৰ নিবাসী ভৰালী উপাধিৰ বৃদ্ধ দম্পতীক ধন দাবী কৰিছিল 3 প্ৰবঞ্চকে 5 মাৰ্চত ফোনযোগে ধন দাবী কৰিছিল দম্পতীক সদৰ থানাত ৰুজু কৰা গোচৰৰ ভিত্তিত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে 3জন প্ৰবঞ্চকক আৰক্ষীৰ জালত পৰা দীপ হাজৰিকা ঘৰ বাবুপট্টিত চালিম আলী জামাল আলীৰ ঘৰ হৈছে কৈবৰ্ত দলনিত এবাৰ দিব লৈছোঁ আজিৰ সন্ধিয়াৰ 6 নম্বৰটো খবৰ বাংলাদেশৰ প্ৰাক্তন প্ৰধানমন্ত্ৰীৰ বাতিল পাছপোৰ্ট বিগত এবছৰ ধৰি হিংসাৰ জৰ্জৰিত হৈ আছে বাংলাদেশ সকলো দাবীৰ পিছতো বৰ্তমানৰ অন্তৱৰ্তীকালীন চৰকাৰখনে যেন পৰিস্থিতি নিয়ন্ত্ৰণেই কৰিব পৰা নাই বৰ্তমান পৰিস্থিতি এনে হৈ পৰিছে যে দেশৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী শ্বেখ হাছিনাৰ বিৰুদ্ধে আন্দোলনৰ নেতৃত্ব দি মহম্মদ ইউনুছক ক্ষমতালৈ অনা ছাত্ৰ নেতাসকলক বৰ্তমান ইউনুছৰ বিৰুদ্ধে থিয় দিয়া দেখা গৈছে এই সকলোবোৰৰ মাজতে আৱামী লীগৰ জ্যেষ্ঠ নেতা ডক্টৰ ৰাব্বি আলমে দেশৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী শ্বেখ হাছিনা সন্দৰ্ভত এক বৃহৎ দাবী উত্থাপন কৰিছে তেওঁ কয় যে শ্বেখ হাছিনা পুনৰ এবাৰ দেশৰ প্ৰধানমন্ত্ৰী হ'ব ৰাব্বি আলমৰ এই বক্তব্যই বাংলাদেশত ৰাজনৈতিক অস্থিৰতা তীব্ৰতৰ কৰি তুলিছে ৰাব্বি আলমে বাংলাদেশৰ সাম্প্ৰতিক পৰিস্থিতিক লৈও উদ্বেগ প্ৰকাশ কৰিছে ৰাব্বিয়ে কয় যে বাংলাদেশৰ আক্ৰমণ কৰা হৈছে আৰু ইয়াৰ প্ৰতি আন্তৰ্জাতিক সমাজে মোকাবিলা কৰাটো প্ৰয়োজন
তেওঁলোকৰ বহু নেতাই ভাৰতত আশ্ৰয় লৈছে বুলি দাবী কৰি ৰাব্বি আলমে ভাৰতৰ প্ৰতি কৃতজ্ঞতা প্ৰকাশ কৰে। তেওঁ এই সহায়ৰ বাবে ভাৰতক ধন্যবাদ জনায়। এইবাৰ দিব লৈছোঁ আজিৰ সন্ধিয়াৰ 7 নম্বৰটো খবৰ। বিজেপি চৰকাৰৰ ৰোষত পৰি পলিটেকনিকৰ 147গৰাকী প্ৰবক্তাই চাকৰি হেৰুৱাবলগীয়া ঘটনাত গভীৰ উদ্বেগ প্ৰকাশ কৰিছে ৰাইজৰ দলে। আজি সংবাদ মাধ্যমলৈ প্ৰেৰণ কৰা এক বিবৃতিত ৰাইজৰ দলৰ সভাপতি অখিল গগৈ, কাৰ্যকৰী সভাপতি ভাস্কৰ ডি শইকীয়া আৰু কবীন্দ্ৰ চেতিয়া ফুকনে কয়, সদৌ পলিটেকনিক প্ৰতিষ্ঠাপক প্ৰবক্তা সংস্থাই তেওঁলোকসকলৰ চাকৰি নিয়মীয়াকৰণৰ ন্যায্যৰ দাবীত কৰা গণতান্ত্ৰিক প্ৰতিবাদত ক্ষুব্ধ হৈয়ে চৰম প্ৰতিশোধ পৰায়ণতাৰে হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বাধীন চৰকাৰখনে প্ৰবক্তাসকলক চাকৰিৰ পৰা বৰ্খাস্ত কৰা কাৰ্যই হিটলাৰৰ শাসনকো চেৰ পেলালে। এয়া স্বেচ্ছাচাৰিতাৰ চৰম নিৰ্দেশন। অভিযোগ মতে এই উচ্চ শিক্ষিত মেধাৱী যুৱক যুৱতীসকলৰ শিক্ষাগত অৰ্হতাৰ প্ৰমাণ পত্ৰসমূহ নিযুক্তিৰ সময়তে তেওঁলোকৰ পৰা শিক্ষা বিভাগে জমা লৈ লৈছিল, যাতে তেওঁলোকে অন্য চাকৰিত যোগদান কৰিব নোৱাৰে। এতিয়া কিবা বছৰৰ পিছত চাকৰি নিয়মীয়াকৰণৰ পৰিৱৰ্তে বৰ্খাস্ত কৰি প্ৰবক্তাসকলক অথাই সাগৰত পেলাব খোজা কাৰ্যক তীব্ৰভাৱে গৰিহণা দিছে ৰাইজৰ দলে। যি সময়ত চৰকাৰখনে চাৰিওফালে 1 লাখ নিযুক্তিৰ নামত ফটা ঢোলহে কোবাই আছে, সেই সময়তে এই উচ্চ শিক্ষিত মেধাৱী কৰ্মৰত প্ৰবক্তাসকলক ৰাতিটোৰ ভিতৰতে নিবনুৱালৈ পৰিৱৰ্তন কৰা হৈছে।